বিষয়তে কংগ্রেসে প্রার্থী দিব নোৱাৰিলে আৰু এক প্ৰকাৰ কংগ্রেসে কেনেকৈ যুঁজ কৰিব বিজেপি দুইটা ইলেকশ্যনত আমাৰ বৃহৎ জয় হ'ব কংগ্রেসে কথাবিলাক জানে গতিকে অলপ মন বেয়া নকৰোঁ বুলি চাগে বা অলপ লাজতো নপৰোঁ বুলি চাগে ভালকৈ চিৰিয়াছলি ইলেকশ্যন খেলা নাই কংগ্রেসৰ এই মুহূৰ্তৰ যি নেতৃত্ব সেই নেতৃত্বৰ ইমান দুৰ্বল ভূমিকা তাৰ কাৰণে পৌৰ নিৰ্বাচনত বহুত জেগাত কেণ্ডিডেটেই নাই বহুত জেগাত আমি বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছোঁ মাজুলীত টিকট দিয়াৰ সাহস নকৰিলে গতিকে কংগ্ৰেছৰ পৰা অসমৰ ৰাইজে অৱশ্যে আশাও নকৰে আৰু পাৰ্টিকুলাৰলি বৰ্তমানৰ নেতৃবৃন্দৰ পৰা আৰু আশা নকৰে দুৰ্বল নেতৃত্ব আৰু কংগ্ৰেছে ৰাইজক দিয়া বেয়া শাসন বেয়া কামৰ কাৰণে ইমানকৈ মানুহে কংগ্ৰেছক আঁতৰাই দিলে কংগ্ৰেছে এতিয়া টিকট দিবলৈকে সাহস নকৰা হ'ল আৰু ভৱিষ্যতে আৰু বেয়া পৰ্যায়লৈ যাব কাৰণ আমি ভালকৈ কাম কৰিম ৰাইজৰ সেৱা কৰিম ৰাইজৰ কাৰণে চিন্তা কৰিম কালি বৰা কালি কমেডি হৈ গৈছে নেকি কালি ভূপেন বৰাৰ কবিতাৰ কথা আকৌ আহিছে বৰা একদম কমেডি হৈ গ'ল চাওক ভূপেন বৰাটো কমেডিয়ান আগতেই কৈছোঁ আৰু মই এতিয়াতো ক'বলৈ নতুনকৈ আশাই নাই তেখেত এতিয়া জনি লিভাৰ তাৰ বাহিৰে বিষয়তে কংগ্ৰেছে প্ৰাৰ্থী দিব নোৱাৰিলে আৰু এক প্ৰকাৰ কংগ্ৰেছে কেনেকৈ যুঁজ কৰিব বিজেপি দুইটা ইলেকশ্যনত আমাৰ বৃহৎ জয় হ'ব কংগ্ৰেছে কথাবিলাক জানে গতিকে অলপ মন বেয়া নকৰোঁ বুলি চাগে বা অলপ লাজতো নপৰোঁ বুলি চাগে ভালকৈ চিৰিয়াছলি ইলেকশ্যন খেলা নাই কংগ্ৰেছৰ এই মুহূৰ্তৰ যি নেতৃত্ব সেই নেতৃত্বৰ ইমান দুৰ্বল ভূমিকা তাৰ কাৰণে পৌৰ নিৰ্বাচনত বহুত জেগাত কেণ্ডিডেটেই নাই বহুত জেগাত আমি বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছোঁ মাজুলীত টিকট দিয়াৰ সাহস নকৰিলে গতিকে কংগ্ৰেছৰ পৰা অসমৰ ৰাইজে অৱশ্যে আশাও নকৰে আৰু পাৰ্টিকুলাৰলি বৰ্তমানৰ নেতৃবৃন্দৰ পৰা আৰু আশা নকৰে দুৰ্বল নেতৃত্ব আৰু কংগ্ৰেছে ৰাইজক দিয়া বেয়া শাসন বেয়া কামৰ কাৰণে ইমানকৈ মানুহে কংগ্ৰেছক আঁতৰাই দিলে কংগ্ৰেছে এতিয়া টিকট দিবলৈকে সাহস নকৰা হ'ল আৰু ভৱিষ্যতে আৰু বেয়া পৰ্যায়লৈ যাব কাৰণ আমি ভালকৈ কাম কৰিম ৰাইজৰ সেৱা কৰিম ৰাইজৰ কাৰণে চিন্তা কৰিম কালি বৰা কালি কমেডি হৈ গৈছে নেকি কালি ভূপেন বৰাৰ কবিতাৰ কথা আকৌ আহিছে বৰা একদম কমেডি হৈ গ'ল চাওক ভূপেন বৰাটো কমেডিয়ান আগতেই কৈছোঁ আৰু মই এতিয়াতো ক'বলৈ নতুনকৈ আশাই নাই তেখেত এতিয়া জনি লিভাৰ তাৰ বাহিৰে